নমস্কাৰ সকলোকে স্বাগতম জনাইছো Assamese স্কুল নামৰ এই চেনেলটিলৈ তোমালোকৰ কিছুমানে মোক কমেন্ট সেকশনত জনাইছিলা যে নতুনকৈ তোমালোকে ক্লাছ 10 এতিয়া পাইছা আৰু 2022 চনত তোমালোকে মেট্ৰিকত অৱতীৰ্ণ হ'বা হে মই তোমালোকৰ বাবে এখন মানে 2022 বৰ্ষৰ মেট্ৰিকত অৱতীৰ্ণ হ'বলগীয়া ছাত্ৰ-ছাত্ৰী সকলৰ বাবে এখন ৰুটিনৰ আৰ্হি লৈ আহিছো আৰু আশা কৰো তোমালোকক এইখনে হেল্প কৰিব তোমালোকৰ নিজৰ ৰুটিন বিলাক বনাওতে আৰু এটা কথা যে এই যিখন মই ৰুটিন তোমালোকৰ লগত শেয়াৰ কৰিম এইখন এটা আৰ্হি হয় তোমালোকে নিজৰ মতে ৰুটিনখন বনাই লবা কাৰণ সকলোৰে ৰিকুৱাৰমেন্ট বিলাক বেলেগ বেলেগ সকলোৰে পঢ়াৰ পদ্ধতি বেলেগ সকলোৰে পঢ়াৰ সময় বিলাক বেলেগ হে এখন যদি মই তোমালোকক ৰুটিন বনাই দিও তেতিয়া তোমালোকৰ টাইম টেবুল বিলাক নিমিলিব কিছুমানে ৰাতি পঢ়ি ভাল পায় কিছুমানে ৰাতিপুৱা পঢ়ি ভাল পায় কিছুমানে 6টা বজাতে উঠে কিছুমানে 8টা বজাত উঠে কিছুমানে ৰাতি 1টা বজালৈকেও থাকে তো সকলোৰে পঢ়াৰ পদ্ধতিটো পঢ়াৰ সময় এইবিলাক বেলেগ বেলেগ সেই কাৰণে তোমালোকে কি কৰিবা নিজৰ লগত মিলাকৈ নিজকে তোমালোকে চাবা ভালকে চালি জাৰি যে তোমালোকে কেনেকৈ পঢ়া কোনখিনি সময়ত তোমালোকে বেছিকৈ পঢ়িব পাৰা তো হিবিলাক সময়বিলাক উলিয়াই লবা তোমালোকে ভালকে তাৰ পিছত ৰুটিনখন বনাবা আৰু তোমালোকে যদি ভাবিছা মই ইয়াত ৰুটিনত একেবাৰে 12-14 ঘণ্টা 18 ঘণ্টা পঢ়া কিবা ৰুটিন শেয়াৰ কৰিম তেনেহলে তোমালোকে ভুল ভাবিছা আৰু যদি তোমালোকে ভাবি আছা যে মেট্ৰিকৰ কাৰণে মই 18 ঘণ্টাকে পঢ়িম তেনেহলে এইটো মিছা কথা অসম্ভৱ কথা এনে বহি থাকিব পাৰা কিন্তু পঢ়া তোমালোকৰ মনত নৰব ইমান ঠিক আছে পৰীক্ষাৰ আগত কেতিয়াবা এনেকুৱা হয় যে পৰীক্ষাৰ আগ ৰাতি আমাৰ একো হোৱা নাই তেতিয়া আগদিনা বহুত আমি সময় দিব লগিয়া হ'ব পাৰে তেতিয়া 12 ঘণ্টা 14 ঘণ্টা হৈ যাব পাৰে কিন্তু তোমালোকে যেতিয়া দৈনিক পঢ়িবা ডেইলি পঢ়িবা তেতিয়া একেৰাহে 14 ঘণ্টা 18 ঘণ্টা পঢ়াটো সম্ভৱপৰ নহয় ঠিক আছে হেহে তোমালোকে এটা কাম কৰিবা যে এটা মিনিমাম সময় ধৰি লবা সময়সীমা যে মই 6 পৰা 8 ঘণ্টা পঢ়িম বা 8 পৰা 10 ঘণ্টাও হৈ যাব পাৰে কোনো ডাঙৰ কথা নহয় আৰু মই তোমালোকৰ লগত যিখন ৰুটিন শেয়াৰ কৰিবলৈ ওলাইছো সেইখন মই ধৰি লৈছো যে তোমালোকৰ অনলাইন ক্লাছ চলি আছে হয়তো কিছুমানৰ অনলাইন ক্লাছ চলা নাই আৰু যদিহে চলা নাই তোমালোকে সেই হিচাপত ৰুটিনখন বনাই লবা ঠিক আছে আৰু যেহেতু তোমালোকৰ যদি কিবা কাৰণত ক্লাছ বিলাক আৰম্ভ হয় অফলাইন ক্লাছ বিলাক আৰম্ভ হলেও এটা টাইম দিব লাগিব তোমালোকে স্কুলত থাকিব লাগিব 6 ঘণ্টা মানৰ কাৰণে তো তাৰ পিছত 6 ঘণ্টা বা 7 ঘণ্টা স্কুলত থকাৰ পিছত তোমালোকে ঘৰত ইমান সময় নাপাবা পঢ়িবলৈ ঠিক আছে হেহে তোমালোকে সেলফ ষ্টাডিৰ কাৰণে 6 পৰা 8 ঘণ্টা পাবা আৰু সেইখিনি তোমালোকে ভালকে ইউটিলাইজ কৰিবা সেইখিনি তাৰ মানে মনোযোগ দি পঢ়িলে তোমালোকৰ বাবে যথেষ্ট এনেকুৱা নহয় যে 12 ঘণ্টা 16 ঘণ্টা পঢ়িলেহে ভাল ৰিজাল্ট হয় তোমালোকে 8 পৰা 10 ঘণ্টা পঢ়িও ভাল ৰিজাল্ট কৰিব পাৰিবা প্ৰথম যেতিয়া তোমালোকে ডেইলি পঢ়িবা তেতিয়া 6 ঘণ্টাৰ পৰা আৰম্ভ কৰিবা বা তোমালোকৰ যদি একেবাৰে অভ্যাস নাই বহু সময়লৈ বহি থকাৰ তেনেহলে 4 ঘণ্টা 3 ঘণ্টাৰ পৰা ষ্টাৰ্ট কৰা তাৰ পিছত লাহে লাহে 2 সপ্তাহৰ পিছত 1 ঘণ্টা বঢ়ালা 1 মাহৰ পিছত 2 ঘণ্টা বঢ়ালা এনেকৈ লাহে লাহে বঢ়াব লাগিব আৰু তোমালোকৰ লগত মই যেটো শেয়াৰ কৰিম এটো তোমালোকৰ ডেইলি উইকলি আৰু মান্থলি হিচাপত তোমালোকক যে মই এই ৰুটিনখন শেয়াৰ কৰিব ওলাইছো বা বুজাব ওলাইছো কেনেকৈ ৰুটিন বনাব লাগে তাৰ কাৰণে তোমালোকক মই ডেইলি কেনেকৈ বনাব লাগে উইকলি কেনেকৈ বনাব লাগে আৰু মান্থলি ৰুটিন কেনেকৈ বনাব লাগে বুজাই দিম ঠিক আছে মানে এনেকুৱা নহয় যে মান্থলি বনালে উইকলি বনাব নালাগিব বা উইকলি বনালে ডেইলি বনাব নালাগিব তেনেকুৱা কথা নহয় ঠিক আছে আৰু তোমালোকে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি দিবা মই ক্লাছ 10 ৰ সোশ্যাল ষ্টাডি সমাজ বিজ্ঞানৰ বিভিন্ন চেপ্টাৰ ওয়াইজ ডিসকাশন কৰো তাৰ কাৰণে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ঠিক আছে তেনেহলে বেছি দেৰি নকৰি আমি আৰম্ভ কৰো দৈনিক যিখন ডেইলি ৰুটিন সেইখনৰ কথা লৈ আৰু মই তোমালোকক কলোৱে আগতে যে মই ধৰি লৈছো তোমালোকে 6 পৰা 8 ঘণ্টা সেলফ ষ্টাডি কৰিবা নিজে ষ্টাডি কৰিবা সেই হিচাপত মই তোমালোকৰ টাইম টেবুলটো ভগাই দিছো সো তোমালোকে মৰ্নিংত কি কৰিব পাৰা 2 ঘণ্টাৰ সেশন এটা ল'ব পাৰা তাৰ মানে ৰাতিপুৱা যেনিবা তুমি 6 বজাত উঠিলা 6 বজাত উঠিলে 6 পৰা 8 লৈ বা 6:30 পৰা 8:30 লৈ তোমালোকৰ এটা হল 6 to 8 বুলি এনে হিচাপ মানে মই এনে বুজাবলৈ তোমালোকক লিখিছো এটো 7 হ'ব পাৰে 8 হ'ব পাৰে তোমাৰ নিজৰ উঠাৰ লগত কথা 6 পৰা 8 লৈ এটা কৰিলা তাৰ পিছত তোমালোকে চাহ পানী কিবা কিবি খাই ললা খাই লৈ তোমালোকে 9 পৰা 11 লৈ এই 2 ঘণ্টা হল ঠিক আছে তাৰ পিছত সন্ধিয়া তোমালোকে 2 ঘণ্টা এইটো তাৰ মানে একেবাৰে এচিভেবল তোমালোকে কৰিব পাৰিবা একেবাৰে সম্ভৱপৰ
তোমালোকক যদি এতিয়া মই এখন 12 ঘণ্টা ৰুটিন লিখি দিওঁ তেতিয়া তোমালোকে সেইটো কৰোঁতে বহুত কষ্ট হ'ব পাৰিবা কিন্তু বহুত কষ্ট হ'ব বহুত দিন লাগিব আৰু প্ৰথম কেইদিন যদি তোমালোকে 12 ঘণ্টাৰে ষ্টাৰ্ট কৰা তেতিয়া কি হ'ব এসপ্তাহমান পঢ়াৰ পিছত আৰু তোমালোকৰ মন নোযোৱা হৈ যাব পঢ়িব এয়ে তোমালোকে লাহে লাহেকৈ অলপকৈ কমৰ পৰা বেছিলৈ নিবলৈ চেষ্টা কৰিবা তাৰপিছত সন্ধিয়া তোমালোকে কি কৰিলা 6টাৰ পৰা 8টালৈ পঢ়িলা 8টালৈ পঢ়ি বা 5টাৰ পৰা 7টালৈ পঢ়িলা পঢ়ি চাহ পানী খাই উঠি আকৌ 8টাৰ পৰা 10টালৈ পঢ়িলা তেনেকৈ 2 ঘণ্টা তোমালোকে সেশন বনাই ল'ব পাৰা যে এই 2 ঘণ্টাত মই অমুকটো সাবজেক্ট পঢ়িম এই 2 ঘণ্টাত মই অমুকটো সাবজেক্ট পঢ়িম তেনেকুৱাকৈ আৰু যদিহে তোমালোকৰ ৰাতিপুৱাৰ ভাগত বেছিকৈ সময় নিমিলে তোমালোকৰ ক্লাছ থাকে অনলাইন ক্লাছ থাকে তেনেহ'লে তোমালোকে কি কৰিব পাৰা 7টাৰ পৰা 10টালৈ পঢ়িলা 3 ঘণ্টা তাৰপিছত অনলাইন ক্লাছ থাকিল অনলাইন ক্লাছ কৰিলা বা নিজৰ হিচাপত মিলাই ল'বা আৰু যেতিয়া অনলাইন ক্লাছ থাকে সেইটো হিচাপত 3 ঘণ্টা পঢ়িলা ৰাতিপুৱা তাৰপিছত সন্ধিয়া তোমালোকে 5 ঘণ্টা পঢ়িব পাৰা যে 2 ঘণ্টা তোমালোকে পঢ়িলা 4টাৰ পৰা 6টালৈ পঢ়িলা তাৰপিছত চাহ পানী খাই উঠি 7টাৰ পৰা 10টালৈ পঢ়িলা আকৌ তেতিয়া কি হৈ যাব তোমালোকৰ 3 ঘণ্টা হৈ যাব মানে টোটেল তোমালোকে 8 ঘণ্টা ৰাখিবলৈ চেষ্টা কৰিবা ঠিক আছে আৰু এই যে তোমালোকে 2 ঘণ্টা বহিবা 2 ঘণ্টা একেৰাহে বহিলেও তোমালোকে কি কৰিবা পঢ়ি আছা 1 ঘণ্টাৰ পিছত তোমালোকে অকমান এক পাক ফুৰি আহিলা বা পানী খাই আহিলা বা কিবা এটা বস্তু খাই আহিলা বা অলপমান খোজকাঢ়ি আহিলা 5 মিনিট মানে একেৰাহে যদি আমি বহুত সময়লৈ পঢ়ি থাকোঁ তেতিয়া কি হয় আমাৰ বিৰক্তিৰ ভাৱ আহি যায় আৰু আমাৰ মনত নোৰোৱা হৈ যায় সেইকাৰণে তোমালোকে কি কৰিবা এনেকুৱা টেকনিক 2 ঘণ্টাৰ সেশন কৰিলা 3 ঘণ্টা 2 ঘণ্টাৰ সেশন কৰিলা তেনেকুৱা ধৰণৰ পঢ়িবলৈ যত্ন কৰিবা তাৰপিছত মই ইয়াতে উদাহৰণ হিচাপে দিছোঁ যে ৰাতিপুৱা 2 ঘণ্টা হ'লে তোমালোকে 3 ঘণ্টা সন্ধিয়া কৰিব পাৰা তোমালোকৰ নিজৰ ওপৰত ডিপেন্ড কৰিব তোমালোকে কোনটো সময়ত বেছিকৈ পঢ়িব সময় উলিয়াব পাৰা কিছুমানৰ হ'ব পাৰে যে দিনৰ ভাগতে বেছি পঢ়িব পাৰে সন্ধিয়া মানে ৰাতি টোপনি লাগে বা ৰাতি কিবা কাম থাকে ঠিক আছে তেতিয়া তোমালোকে দিনৰ ভাগতে পঢ়াৰ টাইমটো মেনেজ কৰি ল'ব পাৰিবা তাৰপিছত এতিয়া আহিছোঁ আমি উইকলি ৰুটিনখনৰ বিষয়ে উইকলি তোমালোকে মানে মানডে টু সানডে এখন ৰুটিন বনাবা আৰু সানডেটো তোমালোকে কিহৰ কাৰণে ৰাখিবা টেষ্ট পেপাৰ হওক বা গ্ৰামাৰ বা টেষ্ট কিছুমান নিজকে পৰীক্ষা কৰিবলৈ কিছুমান পৰীক্ষা ল'বা সেইবিলাক এটেণ্ড কৰিবলৈ চেষ্টা কৰিবা আৰু টেষ্ট পেপাৰবিলাক পুৰণি টেষ্ট পেপাৰবিলাক আছে যে তাৰে গ্ৰামাৰবিলাক সলভ কৰিবলৈ মেথছবিলাক সলভ কৰিবলৈ ট্ৰাই কৰিবা সানডে ঠিক আছে আৰু বাকী কেইটা দিনত তোমালোকে বেলেগ সাবজেক্টবিলাক পঢ়িবলৈ মানে চেষ্টা কৰিবা তোমালোকক মই ধৰি লৈছোঁ যে তোমালোকে 3টা সেশনত পঢ়ি আছা 2 হা তো তোমালোকে এনেকৈ পঢ়িব পাৰা যে প্ৰথম 2 ঘণ্টাত তোমালোকে মেথছ পঢ়িলা তাৰপিছত ইংলিছ পঢ়িলা তাৰপিছত সায়েন্স পঢ়িলা তাৰপিছত বাকী যিটো 2 ঘণ্টা আছে তেতিয়া তোমালোকে ৰিভাইজ কৰিব পাৰিবা যে আজি মই কি পঢ়িলোঁ বা সেই 2 ঘণ্টাত তুমি বেলেগ কিবা প্ৰশ্ন উত্তৰ লিখিলা সায়েন্সৰ যিখিনি পঢ়িলা বা ইংৰাজী যিখিনি পঢ়িলা তাৰে প্ৰশ্ন উত্তৰ লিখিলা বা সেই 2 ঘণ্টাটো তোমালোকে বেলেগ কিবা ইয়াৰ মানে পঢ়াৰ লগত জড়িত কামতে ইউটিলাইজ কৰিব পাৰিবা আৰু বাকী তোমালোকৰ যি 6 ঘণ্টা আছে সেই 2 ঘণ্টাকৈ সাবজেক্ট এটা পঢ়িব পাৰিবা আৰু মই মেথছটো তাৰমানে কি 5 দিনৰ কাৰণে ৰাখিছোঁ আৰু মেথছটো পাৰা পৰ্যায়ত তোমালোকে কি কৰিবা ডেইলি প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা বহুতে মেথছ বেয়া পাব পাৰা কিন্তু তোমালোকে ক্লাছ 10ত ৰিস্ক ল'ব নোৱাৰা সকলোৱে মেথছ দিবই লাগিব আৰু মেথছত যদি ভাল মাৰ্কছ আহে তোমালোকৰ মাৰ্কছ কমি যাব সেয়ে তোমালোকে মেথছটো ভাল কৰিবলৈ চেষ্টা কৰিব লাগিব আৰু 10ৰ মেথছটো ইমান একো টান নহয় তোমালোকে চেষ্টা কৰিলে সকলোৱে পাৰে ঠিক আছে তো তোমালোকে ডেইলি প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা আৰু যিসকলৰ ইলেক্টিভ সাবজেক্টটো এডভান্স মেথমেটিক্স আছে তোমালোকে কি কৰিবা যে এই যিটো মই মেথছ লিখি দিছোঁ সেই মেথছৰ মানে তোমালোকে এইখন একেবাৰে ফলো কৰিব নালাগে নিজাকে বনাবা কিন্তু কি কৰিবা মেথছৰ কাৰণে মই বেছিকৈ সময় ৰাখিব দিছোঁ তোমালোকক ঠিক তোমালোকে এইটো ৰিপ্লেচ কৰি দিবা এডভান্স মেথছৰ সৈতে মই য'ত মেথছ লিখিছোঁ তোমালোকে কি কৰিবা তাত এডভান্স মেথছটো সোমাই ল'বা আৰু য'ত মই ইলেক্টিভ লিখিছোঁ তাতে তোমালোকে জেনেৰেল মেথছ কৰিবা জেনেৰেল মেথছত তোমালোকে বেছি সময় দিব নালাগে তোমালোকৰ যিহেতু এডভান্স মেথমেটিক্স আছে সেয়েহে তোমালোকে ইলেক্টিভৰ ঠাইত তোমালোকে জেনেৰেল মেথছটো কৰিবলৈ চেষ্টা কৰিবা আৰু যিসকলৰ ইলেক্টিভ সাবজেক্ট হিন্দী সংস্কৃত জিঅ'গ্ৰাফি বা বেলেগ ধৰণৰ কিছুমান সাবজেক্ট আছে ন তেনেকুৱা কম্পিউটাৰ সায়েন্স হওক বা যদি তোমালোকৰ বেলেগ সাবজেক্ট আছে তেনেহ'লে এই 3টা মই ইলেক্টিভ সাবজেক্টৰ কাৰণে 3টা ৰাখিছোঁ মই মানে ট্ৰাই কৰিছোঁ যে সকলোকেইটা সাবজেক্টকে যাতে তোমালোকে সমানে সময় দিব পাৰা সায়েন্সৰ কাৰণে মই 3টা ৰাখিছোঁ ইয়াত আছে সায়েন্স 3টা ৰাখিছোঁ ছ'চিয়েলৰ কাৰণে 2টা ৰাখিছোঁ তাৰপিছত ইংৰাজীৰ কাৰণে
তিনিটা ৰাখিছোঁ তোমালোকে ইংৰাজীৰ হলনি ইয়াতে সোশ্যাল ষ্টাডিও পঢ়িব পাৰা আৰু তোমালোকৰ ইয়াতে এক্সট্ৰাকে 2 ঘণ্টা আছে যদি কিবা ৰৈ যায় তাতেও তোমালোকে হেইটো মেইনটেইন মেকআপ কৰি ল'ব পাৰিবা ঠিক আছে তাৰ পিছত এমআইএলৰ কাৰণে দুদিন ৰাখিছোঁ কিছুমানৰ অসমীয়া ইমান নপঢ়িলেও কথা নাই কিছুমানৰ সোনকালতে মনত ৰয় অসমীয়া বা এমআইএল যি আছে তোমালোকৰ বেলেগ সাবজেক্টও হ'ব পাৰে হিন্দী থাকে কিছুমানৰ বেংগলী থাকে কিছুমানৰ তো তোমালোকৰ যেটো এমআইএল আছে সাবজেক্ট হেতু যদি তোমালোকে ভাবা যে মোৰ বেছি নপঢ়িলেও হ'ব তেতিয়া তোমালোকে এদিন পঢ়িলেও হ'ব সপ্তাহত ইংৰাজীৰ ক্ষেত্ৰতো তেনেকুৱা মই ইংৰাজীৰ কাৰণে 3 দিন ৰাখিছোঁ কিছুমানে ইংৰাজী তো মানে টান পায় সেই কাৰণে মই 3 দিন ৰাখিছোঁ কিন্তু তোমালোকৰ নিজৰ যেটো অনুভৱ হয় যে মই ইংৰাজী 2 দিন পঢ়িলেই পাৰিম যেহেতু ইংৰাজীৰ বহুত বেছি সিলেবাস নাই তো তেতিয়া কি কৰিবা তোমালোকে হেইটো সময়ত সোশ্যাল ষ্টাডি পঢ়িব পাৰা কাৰণ সোশ্যাল ষ্টাডিৰো বহুত আছে বা সায়েন্স পঢ়িব পাৰা ঠিক আছে তোমালোকে নিজকে চাবা আৰু এনেকুৱা নহয় যে মই সোশ্যাল ষ্টাডি ভাল পাওঁ সেই কাৰণে মই সোশ্যাল ষ্টাডিয়ে পঢ়িম সায়েন্সক একেবাৰে সময় নিদু তেনেকুৱা নহয় তোমালোকে বেয়া পালেও সেই সাবজেক্টটোত বেয়া পালে অকমান বেছিহে সময় দিবলৈ চেষ্টা কৰিবা তেতিয়াহে তোমালোকৰ হেতু সাবজেক্ট ভাল লাগা হ'ব বা হেতু সাবজেক্ট মানে বেছিকে জানা হবা পাৰা হবা ঠিক আছে তাৰ পিছত এতিয়া আহিছো মই আশা কৰো তোমালোকে বুজি পাইছা যে উইকলি কেনেকে ৰুটিন বনাব লাগে সাবজেক্ট ওয়াইজ তো তেনেকে বনাই লবা আৰু তাৰ পিছত তোমালোকে এটা মান্থলি টাৰ্গেট লবা ঠিক আছে এটা মান্থলি টাৰ্গেট লবা মানে কেনেকুৱা তোমালোকৰ টোটাল যিমানটা চেপ্টাৰ আছে সেই হিচাপে তোমালোকে ভগাই ল'ব পাৰা বা এনেও ল'ব পাৰা তোমালোকৰ যেনিবা 10টা চেপ্টাৰ আছে ঠিক আছে তো 10টা চেপ্টাৰক যদি তোমালোকে দুটা চেপ্টাৰকে প্ৰত্যেক মাহতে কৰা 5 মাহত তোমালোকৰ কোৰ্স ফিনিশ হৈ যাব আৰু তোমালোকে 6 মাহৰ ভিতৰত যদি কোৰ্স ফিনিশ কৰিব পাৰা হেতু এটা ভাল কথা তাৰ পিছত তোমালোকে ৰিভিজন কৰি থাকিব পাৰিবা যিমানে ৰিভিজন কৰিবা তেতিয়া বেছি ভাল হ'ব হয়নে নহয় হেহে তোমালোকৰ যদি মই এক্সাম্পল এটা দিছো তোমালোকৰ যেনিবা ইংৰাজী 10টা চেপ্টাৰ আছে তোমালোকে কি ট্ৰাই কৰিবা এটা মাহত তোমালোকে দুটা চেপ্টাৰকে হেক কৰিবলৈ ট্ৰাই কৰিবা ঠিক আছে আৰু এনেকুৱা নহয় যে কৰিবই লাগিব কিছুমানৰ বেছি সময় লাগি যাব পাৰে যেনে বিজ্ঞানৰ এটা চেপ্টাৰ তোমালোকে ভাবিলা যে বিজ্ঞানৰ মই দুটা চেপ্টাৰ হেক কৰিম এইটো মাহত কিন্তু কিবা কাৰণত হ'ব পাৰে যে তোমালোকৰ এটা চেপ্টাৰ হে হেক হ'ল এটা চেপ্টাৰ হেক কৰিব নোৱাৰিলা তো হিটো কি কৰিবা তুমি নেক্সট মাহত এটো কমপ্লিট কৰি লবা তো এনেকুৱা ধৰণৰ আৰু ইয়াত মই উদাহৰণ দি দেখুৱাই দিছো যে তোমালোকে কেনেকুৱা কৰিব পাৰা মান্থলি এটা টাৰ্গেট ললে ইংৰাজীৰ তোমালোকে এটা পয়েম ললা এটা প্ৰজ ললা দুটা যদি প্ৰজ লোৱা তোমালোকৰ বেছি মানে কি হৈ যাব বেছি হৈ যাব হেহে তোমালোকে এটা পয়েম ললা এটা প্ৰজ ললা তাৰ গুটেইখিনি হেক কৰিলা প্ৰশ্ন উত্তৰৰ পৰা আৰম্ভ কৰি তাৰ পিছত টেষ্ট দিবলৈ ট্ৰাই কৰিলা তাৰ লগত গ্ৰামাৰো কিছুমান প্ৰেক্টিস কৰি থাকিলা তাৰ পিছত সায়েন্সৰ তোমালোকে এটা ফিজিক্সৰ চেপ্টাৰ এটা কেমিষ্ট্ৰি চেপ্টাৰ এটা বায়োলজি চেপ্টাৰ এনেকেও ল'ব পাৰা বা এটা ফিজিক্সৰ ললা এটা বায়োলজি ললা এইটো মাহত নেক্সট মাহত এটা কেমিষ্ট্ৰি এটা বায়োলজি ললা তাৰ নেক্সট মাহত এটা ফিজিক্স এটা কেমিষ্ট্ৰি তো তেনেকৈ মিলাই ল'ব পাৰা ঠিক আছে তাৰপিছত সোশ্যালৰ ক্ষেত্ৰতো আজি এইটো মাহত তোমালোকে হিষ্ট্ৰি এটা ললা পলিটিকেল এটা ললা এটা জিওগ্ৰাফি ললা নেক্সট মাহত কি কৰিবা এটা ইকনমিক্স লবা এটা জিওগ্ৰাফি লবা এটা হিষ্ট্ৰি লবা তো তেনেকৈ তোমালোকে মিলাই লবা এমআইএলৰ ক্ষেত্ৰত তোমালোকে এনেকুৱা ল'ব পাৰে যে এই মাহত মই দুটা চেপ্টাৰ এমআইএলৰ হেক কৰিম একেবাৰে প্ৰশ্ন উত্তৰ লিখি মুখস্থ কৰি তেনেকুৱা ধৰণৰ ঠিক আছে বা ইলেক্টিভৰ ক্ষেত্ৰতো তেনেকৈ মেথছৰ ক্ষেত্ৰতো মেথছৰ এই 4টা চেপ্টাৰ আমাৰ টিউচনত হৈছে বা মই ক্লাছত পঢ়িছোঁ এইখিনি মই আজি মানে এই মাহটোত প্ৰেক্টিস কৰি হেক কৰিম এনেকুৱা ধৰণৰ তোমালোকে মান্থলি টাৰ্গেট ল'ব পাৰা আৰু তেনেকৈ তোমালোকে উইকলি টাৰ্গেটো ল'ব পাৰা ঠিক আছে কিছুমানে মান্থলি টাৰ্গেট ল'ব দিগদাৰ পাব পাৰে তেতিয়া তোমালোকে উইকলি টাৰ্গেটো ল'ব পাৰা তোমালোকে উইকলি লিখি ল'বা যে ইংৰাজী মই এইটো চেপ্টাৰ হেক কৰিম উইকলি হ'লে তোমালোকে কম ল'ব লাগিব নহলে তোমালোকৰ হেক নহব হেহে তোমালোকে এনেকৈ ল'ব পাৰা যে এইটো উইকত মই এটা ইংৰাজী পয়েম হেক কৰিম আৰু অসমীয়াৰ এটা চেপ্টাৰ পঢ়িম আৰু সোশ্যাল ষ্টাডিৰ মই জিওগ্ৰাফিৰ প্ৰথম চেপ্টাৰটো হেক কৰিম এনেকুৱা ধৰণে তোমালোকে ৰুটিন বিলাক বনাব পাৰিবা ঠিক আছে আৰু এনেকুৱা নহয় যে মই যেটো লিখি দিছো হেতুৱে কৰিব লাগিব তোমালোকে নিজকে প্ৰশ্ন সুধি চাবা যে মই কোনখিনি সময়ত পঢ়ি ভাল পাওঁ বা কোনটো সাবজেক্টক মই বেছি সময় দিব লাগে মই মেথছ প্ৰেক্টিস কৰিব বেছিকে লাগে নে কমকে লাগে হেবিলাক তোমালোকে যদিহে ভাবা তোমালোকে 5 দিন মেথছ প্ৰেক্টিস কৰিলে নহয় তেনেহলে তুমি সপ্তাহৰ 7 দিনে প্ৰেক্টিস কৰা তুমি যদি ভাবা যে তুমি মেথছত কুইক তেনেহলে তুমি সপ্তাহৰ 7 দিনে ট্ৰাই কৰা 2 ঘণ্টাকে মেথছ কৰিবলৈ ঠিক আছে আৰু যদিহে তোমালোকৰ ভাবা যে ইংৰাজী মোৰ সোনকালে হয় তেনেহলে 2 দিন পঢ়িলেও হ'ব তোমালোকৰ আৰু নহলে বা 3 নম্বৰ দিনটো তোমালোকে গ্ৰামাৰ এছে মুখস্থ কৰা বা এবিলাকত দিয়া ঠিক আছে তো তেনেকৈ তোমালোকে নিজক চাই পেলাই ৰুটিনবিলাক বনাই ল'বা আৰু মই যদি কিবা এটা ৰুটিন বনাই দিওঁ আৰু সেইখন যদি তোমালোকে ফলো কৰিব বিচাৰা তেনেহলে তোমালোকৰ বহুত প্ৰবলেম হ'ব কাৰণ মই তোমালোকক নাজানো বা তোমালোকে কেতিয়া পঢ়া কোনখিনি সময়ত পঢ়ি ভাল পোৱা কোনটো সাবজেক্টত তুমি ষ্ট্ৰং কোনটো সাবজেক্টত উইক মইতো নাজানো হেহে মই যদি ৰুটিনখন বনাই দিওঁ এখন ঠিক নহব হেহে তোমালোকে কি কৰিব লাগিব নিজে নিজৰ ৰুটিনখন বনাব লাগিব ঠিক আছে আশা কৰো এই আইডিয়াটোৱে মই যেটো আইডিয়া দিব ট্ৰাই কৰিছো ৰুটিন কেনেকৈ বনাব লাগে হেইটো তোমালোকৰ বাবে হেল্পফুল হৈছে আৰু যদি হেল্পফুল হৈছে তোমালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা আৰু ভিডিওটো হেকলৈ চাই থকাৰ বাবে ধন্যবাদ এনেকুৱা ভিডিওবোৰ পাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ